নমস্কার, মই ঋত্ৰা ভৰদ্বাজ আৰু আজি মই আছো ৰুদ্ৰাক্স মলত। ইয়াত আচলতে এটা নতুন ফোন লঞ্চ কৰা হৈছে, ৰেডমি নোট 13 ছিৰিজ। খুব ধুনীয়া ফোন আৰু ডিছপ্লেখনো খুব ধুনীয়া, ফিচাৰ্ছবোৰ খুব ভাল, কেমেৰা ধুনীয়া, এভ্ৰিথিং সকলোৱে ধুনীয়া। আচলতে মোৰ খুব ভাল লাগিছে আৰু দুটা কালাৰ এড কৰা হৈছে, পাৰ্পল ৰেড, দুটা কালাৰ ভাল লাগিছে। আশা কৰিছোঁ সকলোৰে ভাল লাগিব ফোনটো। নমস্কাৰ, মই ঋত্ৰা ভৰদ্বাজ আৰু আজি মই আছো ৰুদ্ৰাক্স মলত। ইয়াত আচলতে এটা নতুন ফোন লঞ্চ কৰা হৈছে, ৰেডমি নোট 13 ছিৰিজ। খুব ধুনীয়া ফোন আৰু ডিছপ্লেখনো খুব ধুনীয়া, ফিচাৰ্ছবোৰ খুব ভাল, কেমেৰা ধুনীয়া, এভ্ৰিথিং সকলোৱে ধুনীয়া। আচলতে মোৰ খুব ভাল লাগিছে আৰু দুটা কালাৰ এড কৰা হৈছে, পাৰ্পল ৰেড, দুটা কালাৰ মোৰ ভাল লাগিছে। আশা কৰিছোঁ সকলোৰে ভাল লাগিব ফোনটো। নমস্কাৰ, মই ঋত্ৰা ভৰদ্বাজ আৰু আজি মই আছো ৰুদ্ৰাক্স মলত। ইয়াত আচলতে এটা নতুন ফোন লঞ্চ কৰা হৈছে, ৰেডমি নোট 13 ছিৰিজ। খুব ধুনীয়া ফোন আৰু ডিছপ্লেখনো খুব ধুনীয়া, ফিচাৰ্ছবোৰ খুব ভাল, কেমেৰা ধুনীয়া, এভ্ৰিথিং সকলোৱে ধুনীয়া। আচলতে মোৰ খুব ভাল লাগিছে আৰু দুটা কালাৰ এড কৰা হৈছে, পাৰ্পল ৰেড, দুটা কালাৰ মোৰ ভাল লাগিছে। আশা কৰিছোঁ সকলোৰে ভাল লাগিব ফোনটো। নমস্কাৰ, মই ঋত্ৰা ভৰদ্বাজ আৰু আজি মই আছো ৰুদ্ৰাক্স মলত। ইয়াত আচলতে এটা নতুন ফোন লঞ্চ কৰা হৈছে, ৰেডমি নোট 13 ছিৰিজ। খুব ধুনীয়া ফোন আৰু ডিছপ্লেখনো খুব ধুনীয়া, ফিচাৰ্ছবোৰ খুব ভাল, কেমেৰা ধুনীয়া, এভ্ৰিথিং সকলোৱে ধুনীয়া। আচলতে মোৰ খুব ভাল লাগিছে আৰু দুটা কালাৰ এড কৰা হৈছে, পাৰ্পল ৰেড, দুটা কালাৰ মোৰ ভাল লাগিছে। আশা কৰিছোঁ সকলোৰে ভাল লাগিব ফোনটো।